উৰণ সেতু চোৰ হৈছে ইংৰাজীত আমি ফ্লাইঅভাৰ বুলিয়ে কওঁ বহুতে ফ্লাইঅভাৰ বুলিয়েই কয় সেই ফ্লাইঅ'ভাৰ চুৰ হ'বলৈ গৈ আছে প্ৰাক্তন মুখ্যমন্ত্ৰী বিষ্ণুৰাম মেধিৰ নামত নামাকৃত এখন উৰণ সেতু চুৰ হ'বলৈ গৈ আছে চোৰৰ হাত লাগিছে এই উৰণ সেতুখন ফটোখন চাওক ফটোত স্পষ্টকৈ দেখা পাব চোৰ কেনেকৈ কৰিছে বা চোৰৰ ফটো নহয় চোৰে চোৰ কৰি লৈ যোৱাৰ পিছত উৰণ সেতুখনৰ এই অৱস্থা আৰু তাৰে ফটো এইখন কিস্তি হিচাপে চুৰ হৈছে আজি অলপ চোৰ হৈছে কালি অলপ চুৰ হৈছে এটা সময়ত গোটেই ৰেলিংবোৰ নোহোৱা হৈ যাব আৰু হয়তো যদি এই উৰণ সেতুখন পকাৰ নহয় সম্পূৰ্ণ লোহাৰ হ'ল হয় লোহাৰে নিৰ্মিত যদি হ'ল হয় এই উৰণ সেতুখন আজি আমি এই উৰণ সেতুখনেই নেদেখিলোঁ হয় বোলা কিস্তি হিচাপে কাটি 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 টুকুৰা টুকুৰ কৰি চোৰে এই উৰণ সেতুখন লৈ গ'ল হয় কিন্তু সম্পূৰ্ণ বাৰু উৰণ সেতু নিব পৰা নাই কাৰণ যিহেতু পকাৰ পকাৰ বস্তু কোনে কিনিব সেইকাৰণে অলপ বাচিছে কিন্তু এই চোৰবোৰক ধৰিব কেনেকৈ মানে ডাঙৰ চোৰ আৰু উৰণ সেতু চোৰ হ'বলৈ গৈ আছে ধৰিব পাৰিলে হয় প্ৰশাসনে সেইবোৰক ধৰিব পাৰিলে হয় বিশেষকৈ আৰক্ষী প্ৰশাসন আমি জানো আৰক্ষী প্ৰশাসনৰ বহুত কাম দিনে নিশাই তেওঁলোকৰ বহুত কাম নিশা তেওঁলোকে পেট্ৰলিং ডিউটিত পঢ়ো ঠাই ঘূৰি ফুৰে গোটেই গুৱাহাটী মহানগৰখন তেওঁলোকে ঘূৰি ফুৰে বুলি ক'লেও ভুল নহ'ব কিন্তু প্ৰশ্ন উঠিছে তেওঁলোকে ঘূৰি কিবা কামত আহিছেনে নে এনেই চৰকাৰী পেট্ৰ'ল ডিজেল নষ্ট কৰি আছে যদি তেওঁলোকে সঁচাই এনেকৈ ঘূৰিলে হয় বা সঁচাই এনেকৈ চালে হয় তেতিয়াহ'লে এই চোৰকেইটা ধৰিব পাৰিলে কিছুদিন আগে চান্দমাৰী চান্দমাৰী কলনী শিলপুখুৰী এইবোৰতো মই দেখিছিলোঁ নিয়োজো কৰিছোঁ ফুটপাথবোৰ চোৰ হৈছিলে ফুটপাথত যিবোৰ ছাট থাকে চাজা থাকে কিছু কিছু ফুটপাথত আজিকালি লোহাৰ চাজা কৰা হৈছে সেইবোৰো চুৰ হৈছিলে এটা সময়ত ফুটপাথ চোৰ হৈছিলে আৰু এতিয়া বৰ্তমান সম্পূৰ্ণ উৰণ সেইটো চুৰ হ'বলৈ গৈ আছে চি চি টিভি লগাওক প্ৰশাসনে চি চি টিভি লগাওক কানেকশ্যন বাৰু দিব নালাগে এনেই চি চি টিভি কেমেৰা কেইটামান ৰাখি থওক যিদৰে এতিয়া বহুত থানা আৰক্ষী থানাই হওক বা আন আন বিভাগতে চি চি টিভিবোৰ লাগি আছে কিন্তু কানেকশ্যন নাই বহুতে ভাবি আছে তাত কানেকশ্যন আছে কিন্তু নাই বহুকেইটা এনেই বিকল হৈ পৰি আছে ট্ৰেফিক পইণ্টবোৰত বহুকেইটা এনেই চি চি টিভি লাগি আছে কোনো কানেকশ্যন নাই কিন্তু বহুতে হয়তো ভাবে তাতে কানেকশ্যন আছে বুলি ঠিক সেনেকেই এটা বুদ্ধি খেলক পুৰণ সেতুখনত যিমান লাইট পষ্ট আছে সকলোতে বিকল হৈ যোৱা চি চি টিভিবোৰ লগাওক তেতিয়া হয়তো চোৰে অলপ ভয় খাব কিন্তু চোৰে বাৰু ভয় নাখায় সেইটো ধ্ৰুৱসত্য কথা তথাপিও ভাবিছোঁ আমি ভাবিছোঁ সেনেকুৱা চি চি টিভি দেখিলে হয়তো চোৰে অলপ চুৰ কৰিবলৈ কমাব আৰু বাকী থকা অংশখিনি উৰণ সেতুত যিখিনি বাকী আছে এতিয়ালৈ চোৰৰ হাত পৰা নাই সেইখিনি হয়তো বাচি যাব বুলি আমি ভাবোঁ এই চোৰৰ পৰা ৰক্ষা পাবলৈ ফলচ মিছাকেই চি চি কেমেৰাকেইটা লগাই দিয়ক কানেকশ্যন দিলেতো ভাল কথাই কিন্তু দি দিয়ক ধনৰ অভাৱ নাই আজিৰ চৰকাৰখনৰ ধনৰ অভাৱ নাই বহু টকা আছে চৰকাৰখনৰ বহু কাম কৰি আছে তেওঁলোকে দাবী কৰে গতিকে এই যিমান পূৰণ সেতু আছে সকলোকে চি চি টিভি লগাই দিয়ক খৰচ দিবই চৰকাৰে দিবই কাৰণ কৈছোৱেই উল্লেখ কৰিছোৱে চৰকাৰৰ বহুত টকা আছে এনেও মই কেতিয়াবা কেতিয়াবা দেখাই থাকোঁ যিমান উৰণ সেইটো আছে শ্ৰদ্ধাঞ্জলি উৰণ সেইটোৱেই হওক বা গণেশগুৰি উৰণ সেইটোৱেই হওক বা জি এছ এলৰ জনতা ভৱনৰ ফ্ৰণ্টতেই হওক বহু লাইট দিনৰ দিনটো জ্বলি থাকে বিজুলী বহুত অপচয় হয় তাৰ বিলো ভৰিব লাগে বহু টকা ভৰিব লাগে তেওঁলোকে সেইটো মন কাণ নকৰে যিহেতু চৰকাৰৰ বহুত সন্ন আছে এনেই অযথা সেইবোৰ খৰচ কৰি থাকে কিন্তু সেই খৰচ এতিয়া এইবোৰতো কৰক ইয়াতে চি চি টিভি লগাওক চোৰৰ পৰা বাকী থকা অংশখিনিক সংৰক্ষণ কৰক চৰকাৰলৈ এই আবেদন যিমান উৰণ সেতু আছে সকলোকে চি চি টিভি লগাই দিয়ক আজি এই উৰণ সেতুখন মন কৰক প্ৰাক্তন মুখ্যমন্ত্ৰী বিষ্ণুৰাম মেধিৰ নামত নিৰ্মিত এই উৰণ সেতুখন চুৰ হৈছে এগৰাকী মুখ্যমন্ত্ৰীৰ নামত থকা উৰণ সেতু চুৰ হৈছে কিমান ডাঙৰ কথা হয়তো এতিয়ালৈ কাৰণত চকুত পৰা নাছিলে দুমাহমান আগতে চকুত পৰিছিলে কিন্তু নিউজ কৰোঁ কৰোঁ বুলি কৰা নাছিলোঁ ভাবিছিলোঁ কি যে প্ৰশাসনে আৰু চকুত পৰে নেকি প্ৰশাসনৰ চাই আছে নাই প্ৰশাসনৰ কোনো ধৰণৰ চকুত পৰা নাই সেইকাৰণে আমি নিউজটো কৰিলোঁ লগতে মই ব্যক্তিগতভাৱে এখন ফটো লৈ আহিছোঁ মোৰ নিজৰ ব্যক্তিগত পেজটোত এই বস্তুখিনি দেখুৱাবলৈ প্ৰাক্তন মুখ্যমন্ত্ৰী বিষ্ণুৰাম মেধিৰ নামত নিৰ্মিত এই হোৰণ সেতুখন এতিয়া চোৰৰ কবলত অতি শীঘ্ৰেই চি চি টিভি লগাওক বাকী থকা অংশখিনি চোৰৰ পৰা বচাওক দ্বিতীয়তে মহা মহানগৰীত আজিকালি কি হৈছে চাওক এইখন ফটো ৰঙা নীলা হালধীয়া কমলা বিভিন্ন ধৰণৰ ষ্টিকাৰ থকা চিটিবাছ এতিয়া গুৱাহাটী মহানগৰীত চলাচল কৰিছে কাম নোহোৱা কাম আমি জন্মৰ পৰাই যিমান গুৱাহাটীত চিটিবাছ দেখিলোঁ ৰংবোৰ সলনি কৰাই দেখি থাকোঁ আজি বোলে অমুক ৰং কালি বোলে তমুক ৰং কালিত বোলে তমুক ৰং এতিয়া গুৱাহাটী মহানগৰীত যিমান চাৰিশ তেওঁলোকৰ পৰা জানিব বিচাৰিছোঁ আনুমানিক গুৱাহাটী মহানগৰীত চাৰিশ চিটিবাছ হ'লেই এতিয়া চাৰিশ চিটিবাছৰ ৰং এনেকুৱা কৰাই দিছে ক'ৰবাত সেউজীয়া ক'ৰবাত কমলা ক'ৰবাত হালধীয়া এতিয়া মানুহে ৰং চাই চিটিবাছত উঠিব আগতে নম্বৰ চাই উঠিছিল এতিয়া ৰং চাই উঠিব কিন্তু অৱশ্যে আগত যিবোৰ নম্বৰবোৰ সেইবোৰো এতিয়ালৈ নোহোৱা কৰা নাই নম্বৰো আছে নতুনকৈ আৰু ৰং কৰিছে যিবোৰ বাছৰ চালক বা মালিক তেওঁলোকৰ পানীত হাল নচৰা অৱস্থা অৱস্থা হৈছে আজি ইটো নিয়ম কালি সিটো নিয়ম কালি সিটো নিয়ম কালি সিটো নিয়ম নিয়মৰ ওপৰত নিয়ম কৰি থাকে বেয়া লগা নাই বাৰু চিটিবাছবোৰ দেখিবলৈ ভালেই লাগিছে কিন্তু ইমান নিয়ম কিয় এটা নিয়মকে ৰাখকচোন বেছি নিয়ম কৰাৰ পিছত গতিকে জনসাধাৰণেই হওক বা বাছৰে মালিক বা চালক সকলোৰে হাহাকাৰৰ সৃষ্টি হয় ওলোটা ওলোটা লাগি যায় আজিয়ে মই তেত্ৰিছ নম্বৰ বাছত সদায় গৈ থাকোঁ এতিয়া ৰং দেখিবলৈ ভাবোঁ এইখন বা আকৌ কি বাছ ক'ত নিব মোক নিৰ্দিষ্ট স্থানলৈ নিব নেকি অলপ কনফিউজ হৈ যাওঁ গতিকে পৰাপক্ষত এটা ৰঙেই ৰাখক চিটি বাছবোৰ কোনো ৰাজপত্ৰিত বিষয়া নহয় যে এবছৰ বা দুবছৰ বা তিনি বছৰৰ পিছত সলনি কৰিবই লাগিব ৰাজপত্ৰিত বিষয়াসকল সলনি হ'ব সেইটো নিয়ম আছে কিন্তু এই চিটি বাছৰ ৰং চং এনেকৈ সলনি কৰাটো একেবাৰে ভাল হোৱা নাই সময় দিয়ক তেওঁলোকক ইমানো নহয় ৰাজপত্ৰিত বিষয়াসকলৰ সংবিধানতে তেওঁলোকে সলনি হৈ থাকিব লাগে আজি অমুক ঠাই কালি তমুক ঠাইত কালি তমুক ঠাইত বাছবোৰক তেনেকৈ ৰাজপত্ৰিত্ব নকৰিব সেইবোৰ হৈছে ব্যক্তিগত ব্যক্তিগত বস্তুবোৰ ব্যক্তিগত হিচাপে থাকিবলৈ ভালকৈ খালী পৰিচালনা কৰক আপোনালোকে চকু দিয়ক তেওঁলোকে ভালকৈ পৰিচালনা কৰিছে নেকি এনেকৈ নিয়ম কৰি থাকিলে তেওঁলোকৰ মাথা গণ্ডগোল হৈ যায় দ্বিতীয়তে চাওক এই ফটোখন এইখন ফটো মই আগতে একবাৰ দিছিলোঁ আগতে এইটো হৈছে চানমাৰী ট্ৰেফিক পইণ্ট ইয়াতে আগতে বৃদ্ধ বৃদ্ধা এহাল আছিলে তেওঁলোকে হাতত কাণ খজোৱা কি বুলি কয় মই নামটো ভালকৈ মোৰ মনলৈ আহি আনিব পৰা নাই আৰু লগত কলম তেওঁলোকে এটা এটা পেকেট পঞ্চাছ টকাকৈ বেচে যেতিয়া গাড়ীবোৰ ৰৈ যায় ষ্টপেজত তেতিয়া তেওঁলোকে আহে আহি পেলাই সেইখিনি কাষ্টমাৰক দিয়ে তেওঁলোকে মানে ভাবি কি যে আমি ভিখা নোখোজোঁ আমি বস্তু বেচি পেলাই এনেকৈ পইচা খোজোঁ ঠিকে আছে বাৰু কিন্তু তাতে এটা এটা সমস্যা থাকে আজিকালি কম্পিটিশ্যনৰ কথা সকলোৱে সোনকালে যাব বিচাৰে আমি সদায় যেতিয়া ট্ৰেফিক পইণ্টত ৰোওঁ তেতিয়া আমি লাইটটো চাওঁ কেনেবাকৈ সেউজীয়া লাইটটো জ্বলাৰ লগে লগে আমি এক্সেলেটাৰ দবাই দিওঁ সকলোৱে কৰে এই কামটো আৰু সেই এক্সেলেটাৰ দবৰ সময়ত হয়তো এই বৃদ্ধ বৃদ্ধা যিখিনি মই কথা কৈছোঁ আগতে তেওঁলোকে ছাইডলৈ যাবলৈ বা গাড়ীৰ পৰা ছাইডলৈ দৌৰি যাবলৈ হয়তো সময় নহ'বও পাৰে তেওঁলোকক দুৰ্ঘটনাগ্ৰস্ত হ'বও পাৰে তেতিয়া তেওঁলোকৰো লগতে গাড়ী চলোৱা চালকসকলৰো কিন্তু আজি কিছুদিনৰ পৰাই তেওঁলোকক দেখা নাই এতিয়া আকৌ নতুনকৈ এছাম আহিছে এই শিশুসকল এই শিশুসকল ক'ৰ পৰা আহিছে প্ৰশাসনে এওঁলোকৰ হিচাপ ল'ব লাগে এই সৰু সৰু বাচ্ছা বৃদ্ধসকলে অকণমান জানিছিলে কিন্তু এই বাচ্ছাবোৰে এই সৰু সৰু শিশুকেইটাই একোৱেই নাজানে গাড়ী ৰখিলেই মুঠতে তেওঁলোকে দৌৰি আহিব আৰু হাতখন ভৰাই দিব বা কিবা খুজিব কিন্তু এইটো বৰ ভাল দেখা নাই মোৰ মতে ইহঁতটো একদম সোনকালেই ইহঁতে সোমাব গাড়ীৰ তলত যিটো কম্পিটিশ্যনত চলে গাড়ীবোৰ মই নিজেই মই নিজেও কেতিয়াবা কৰোঁ যেতিয়া একদম ৰখি থাকোঁ ৰখি থাকোঁ কাৰণ সময়ৰ কথা থাকে সেউজীয়া লাইট লগোৱাৰ লগে লগে মই এক্সেলেটল দবাই দিওঁ আৰু এক্সেলেটল দবোৱাৰ সময়তে হয়তো যদি তলত পৰি যায় তেতিয়া ময়ো বিপদত পৰিম আৰু এই বাচ্ছাকেইটাও বিপদত পৰিব গতিকে এই সময় থাকোঁতে এইবোৰ কথা চিন্তা কৰি এনেকুৱা ধৰণৰ পৰিস্থিতিৰ পৰা বচাবলৈ এই শিশুসকলক ইয়াৰ পৰা আঁতৰ কৰিব লাগে বেলেগ এটা ঠাই ক'ৰ পৰা আহিছে কি কথা কি বতৰা এই গোটেইখিনি ইনকুৱাৰী কৰক ভাল ভালকৈ পৰি পৰিচৰ্চা কৰক পৰিচৰ্যচা কৰাৰ কথা কওঁতে এটা কথা মনলৈ আহে চৰকাৰে আশ্ৰয়গৃহ খুলি দিছিলে ফটাচিলাম্বাৰীত আশ্ৰয়গৃহ আছে যিমান নিথৰুৱা শিশুৱেই হওক বা বৃদ্ধ বৃদ্ধাই হওক যিসকলৰ ঘৰ বাৰী নাই অনাই বনাই ঘূৰি ফুৰে তেওঁলোকক ভৰি লৈ গৈ সেই আশ্ৰয় গৃহত ৰাখে আৰু আশ্ৰয় গৃহত শুশ্ৰূষা কৰে তেওঁলোকক খোৱা লোৱা আদিৰ পৰা চিকিৎসা প্ৰদানৰ পৰা আদি কৰা আদি কৰি গোটেইখিনি পৰিচৰ্চৰ্চাৰ সুবিধা সেই আশ্ৰয় গৃহত আছে কিন্তু কথা হ'ল এই আশ্ৰয় গৃহত যেতিয়া লৈ যায় লৈ যোৱাৰ পিছ মুহূৰ্ততে তেওঁলোকে আকৌ পলাই গুচি আহে এতিয়া মই কি ক'ম এই আশ্ৰয় গৃহত কোনো নিৰাপত্তা নাই নেকি সেই আশ্ৰয় গৃহটো যেনেকৈ চৰকাৰে কৰিছে তাৰে নিৰাপত্তাটো ভালকৈ চাব লাগে তাৰপৰা যুৱক যুৱতী শিশুৱেই হওক বা কোনোবা লোকেই হওক পলাই আহিবলৈ সুবিধা কেনেকৈ পায় নিৰাপত্তাত কিবা সুৰুঙা আছে নেকি এইবোৰ বস্তু চৰকাৰে অলপ চাব লাগে বস্তু এটা বনাই দিলে নহয় তাৰ সেইটো ভালকৈ পৰিচালনা হৈছে নে নাই গোটেই কামখিনি হৈছে নে নাই সেই বস্তুখিনি চাব লাগে হয়তো যিখিনি তাতে কৰ্মচাৰী আছে তেওঁলোককো চৰকাৰে দৰমহা দিয়ে তেওঁলোকে কামত ফাঁকি দি আছে নেকি কামত থাকি দিয়াটো এটা দুখ দৃষ্টান্তমূলক শাস্তি হ'ব লাগে এইসকল কৰ্মচাৰীৰ যদি তেওঁলোকে নিৰাপত্তাত সুৰুঙা ৰাখি থৈছে নহ'লে এনেকৈ আহে কিয় গতিকে মই ভাবোঁ ভালকৈ চৰকাৰে চক কাণ দিয়ক আশ্ৰয় গৃহবোৰতো তেওঁলোকক ভালকৈ মানুহ ৰাখক নিৰাপত্তাটো ভালকৈ ৰাখক আৰু এনেকৈ অনাই বনাই ঘূৰি ফুৰা শিশুসকলক তাতে লৈ যাওক যেন তেওঁলোকে আৰু তাৰপৰা ওলাই আহিব নোৱাৰে ওলাই আহক ডাঙৰ হৈ ওলাই আহক এনেকৈ সৰু হৈ আহিলে ভাল কথা নহয় নিৰাপত্তা ভালকৈ দিয়ক আশ্ৰয়গৃহটো ভালকৈ বনাওক এনেকুৱা বহুত সৰু সুৰা কথা আছে পিছৰ ভিডিঅ'ত মই আপোনালোকক কৈ থাকিম আজি গুৱাহাটী মহানগৰীৰ এই তিনিটা জ্বলন্ত সমস্যাৰ কথা ক'লোঁ তিনিটা অৱশ্যে এই ৰঙালীলাটো এটা সমস্যাই জ্বলন্ত সমস্যা বাছৰ ড্ৰাইভাৰবোৰৰ জ্বলন্ত সমস্যা মই আজি ভিডিঅ'টো এইখিনিতে সমাপ্ত কৰিছোঁ ধন্যবাদ